নমস্কাৰ। পোনপ্ৰথমে মই সকলোকে আজিৰ এই আমাৰ যিটো ঐতিহাসিক মুহূৰ্ত, এই মুহূৰ্তৰ সংগ দিয়া সকলো বন্ধুবৰ্গলৈ মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। চাওক, আজি এইটো এনেকুৱা এটা আনন্দৰ দিন যাক ভাষাৰে বুজাব নোৱাৰি। কাৰণ যোৱা 25-30 বছৰ ধৰি এই পাহাৰত বাস কৰা আমাৰ 5-6খন নগৰৰ যি বাসিন্দা কিমান কষ্ট জীয়াটো ভুগিছে তাক আৰু ভাষাৰে বৰ্ণাব নোৱাৰি। এই ভাষাৰ এই বৰ্ণনাৰ ঐতিহাসিক দিন হিচাপে এইকাৰণে আজি পৰিণত হৈছে। আমাৰ যি অজয় পৰ্দাৰ আৰ এল হীৰালাল পৰ্দাৰৰ যিটো মেগজিন এৰিয়া, এই মেগজিন এৰিয়াৰ সোমাজেৰে সম্পূৰ্ণ 22 ফুট বহল দৈৰ্ঘ্যৰ, প্ৰায় 400 মিটাৰ দৈৰ্ঘ্যৰ ৰাস্তাটো আমাক আজি অজয় পৰ্দাৰ ডাঙৰীয়াই, তেখেতৰ পিতৃ স্বৰ্গীয় হীৰালাল পৰ্দাৰ ডাঙৰীয়াৰ দেৱৰ সোঁৱৰণত আজি গণেশ মন্দিৰ পথটো শুভ উদ্ধাৰণ কৰি আমাক ৰাইজক অৰ্পণ কৰিলে। তাৰ বাবে তেখেতক, তেখেতৰ লগত পৰিয়ালবৰ্গক সুস্বাস্থ্য আৰু দীৰ্ঘায় কামনা কৰি তেখেতৰ ভৱিষ্যত ৰাজহুৱা জীৱনত আগুৱাই যাওক আমি তাকে কামনা কৰিম। লগতে আমাক এই চেগতে আমি এটা কথা ক'ব বিচাৰোঁ যে যিহেতু ৰাস্তাটো আমি এটা মাটিৰ ৰাস্তাহে পাইছোঁ, আমি ৰাস্তাটোৰহে এটা নিগাজি পাইছোঁ, কিন্তু ৰাস্তাটো আমাৰ সম্পূৰ্ণ সুগম হোৱা নাই। আজিও আমাৰ ঘৰত হয়তো গাড়ীখন নিব পৰা সুবিধা হোৱা নাই। যিহেতু আমাৰ এই ওপৰত পাৰ্থগুৰি অঞ্চলতে আমাৰ জগন্নাথ মন্দিৰটো এটা স্থাপন হৈছে, আমি আশা কৰিম জগন্নাথ মন্দিৰৰ পৰা নামি অহা এইটো প্ৰস্থান হিচাপে ৰাস্তা এটা বৰ সুগম ৰাস্তা। এই চগতে মই চৰকাৰ পক্ষক, চৰকাৰক এইটো বস্তু অনুগত কৰিব বিচাৰিছোঁ যে এই ৰাস্তাটো তেখেতসকলে জগন্নাথ মন্দিৰৰ সংলগ্ন কৰি আমাক ৰাইজক আকৌ উপকৃত কৰি 6 মাহ 1 বছৰৰ ভিতৰত এইটো ৰাস্তাৰ সুগম কৰি পকীকৰণ কৰি দিয়ে, তাৰ বাবে আমি আশা ৰাখিম। আৰু এই পথটোত কৰিব যাওঁতে বহুত ঘাট প্ৰতিঘাটৰ সৃষ্টি হৈছিলে। এই সকলো ঘাট প্ৰতিঘাটত বিভিন্নজনে আমাক বিভিন্ন দিহা পৰামৰ্শ দি আজিৰ এই দিনটোত উপনীত হোৱাত সহায় কৰিলে। তেখেতসকলক পুনৰবাৰ মই ধন্যবাদ জনাই মই মোৰ চমু ভাষণ সামৰিছোঁ। ধন্যবাদ। আজি আমাৰ এই যি ঐতিহাসিক দিন, আচলতে আমি আজি এই 20-25 বছৰ ধৰি আমি যি যন্ত্ৰণা ভুগি আছিলোঁ, এই যন্ত্ৰণাৰ আজি এটা অৱসান ঘটিলে। আৰু এই অৱসানৰ মূলতে আমাৰ অজয় পদ্মাৰ ডাঙৰীয়া দেৱ, নাগৰিক সমিতিৰ সভাপতি শ্ৰী সোমেন ডেকা ডাঙৰীয়া দেৱ, সম্পাদক ৰাতুল নাথ ডাঙৰীয়া দেৱ আৰু পাৰিহত গকুল গোস্বামী দেৱ, গতিকে তেখেতসকলক মই আমাৰ এই গণেশ মন্দিৰ পৰিচালনা সমিতিৰ সহ সম্পাদক হিচাপে তেখেতসকলক অশেষ ধন্যবাদ জনাইছোঁ। কাৰণ এইকাৰণে ধন্যবাদ জনাইছোঁ, আজিৰ এই যি যন্ত্ৰণা আছিল আমাৰ, আমাৰ যদি কাৰোবাৰ এজনৰ বেমাৰ হয় আমি আনকি তেখেতক বাহিৰে চাঙি বনাই আমি আনিব লগা হৈছিল, যিহেতু এখন আমাৰ মাজত গাড়ী নুঠে। গতিকে অজয় পদ্মাৰ ডাঙৰীয়াই যি মহানুভৱতা আমাক দেখুৱালে তাৰ বাবে অশেষ ধন্যবাদ। আৰু এই ধন্যবাদ জনাই মই মোৰ বক্তব্য সামৰণি মাৰিছোঁ। আজি আমাৰ সঁচাকৈ ঐতিহাসিক হিচাপে বহুত আনন্দৰ মুহূৰ্তৰ দিন। আজি দিনটো আমি কেতিয়াও পাহৰিব নোৱাৰোঁ, যিহেতু আমাক আজি এই গণেশ মন্দিৰ পথটো পূব শান্তিনগৰ শান্তিনগৰলৈ প্ৰয়াত হীৰালাল পদ্মাৰ সোঁৱৰণত আজি দাতা হিচাপে শ্ৰীযুত অজয় পদ্মাৰ দেৱে আজি অতি পুৰণা কল্পনা জল্পনা যি আছিলে আমাৰ আজিৰ পৰা মোটামুটি 25-30 বছৰ আগৰ পৰা, সেয়েহে আজি আমাৰ যি মুকলিকৈ আমাক আজি এই ৰাস্তাটো সম্পূৰ্ণভাৱে সুকীয়াকৈ নিষ্পত্তিকৰণ কৰি দিলে, সকলোখিনি অৰ্পণ কৰিলে, তাৰ বাবে আমি অশেষ ধন্যবাদ জনাইছোঁ অজয় পদ্মাৰ দেৱক। আৰু লগতে আমাৰ যি আশা আকাংক্ষা আজি আমাক সম্পূৰ্ণৰূপে আমাৰ ইমান আনন্দিত হিচাপে আমাক দিলে আমি ক'বলৈ আমাৰ ভাষা নাই, য'ত আমি নিজকে উল্লাসিত হৈছোঁ, মনত আনন্দিত হৈছোঁ। সকলোকে তেখেতসকলৰ দীৰ্ঘায়ু জীৱ সুস্বাস্থ্য কামনা কৰিছোঁ, লগতে তেখেতসকলৰ পৰিয়ালবৰ্গলৈও সুস্বাস্থ্য কামনা কৰিছোঁ। আৰু ভূত ভৱিষ্যতে যেন আমাৰ লগত তেখেতে আকৌ আমাক আগবঢ়াই নিয়াত সহায় সুবিধা দিয়ে, তাকে কৈ মই বক্তব্যটো সামৰিছোঁ।